পদুলি মুখত হেপাহৰ ফাগুন হৰা পাতে পাতে নামিছে ফাগুন হৰা পাতে পাতে ফাগুন নামে পলাশৰে ৰং ৰাঙলী ফাগুন এক শিহৰণ ফাগুন আছেহি আহিৰো তোমাৰ কথাকে কবলৈ শীতক ভেদি বসন্তক অনাৰ প্ৰস্তুতিয়ে ফাগুন ফাগুনৰ বা লাগি অগা দেৱা লথঙা গছপাতৰ সমীৰৰ খবৰ শুনা ফাগুনটো দুৰন্ত প্ৰেমিক অষ্টাদশী গাভৰুৰ হতে ফাগুনৰ নীলাজ মিতিৰালি ৰাজপথত উৰুৱাই দিয়া আদৰৰ আচলৰ মাজেৰে হৰকিহে ধূলিকণা আমাৰ বুকুত খুন্দিয়াই আমি উদ্বেলিত হৈ উঠো এয়াই ফাগুনৰ আবেগ এটি দুটি পাতৰ মাজেৰে হোৱা ভুমুকা ভুমুকি সূৰ্যৰ শিমলু মদাৰৰ ডালে ডালে বুলবুলি ৰুণাচোন ভঙা পজাত ক্ষোভ কিয় ভঙা পজা গঢ়াৰ কষ্টকণ যে তেনে উজু এই হেপাহৰ ফাগুন সিহঁতৰো আপোন চুলি টাৰি মেলি ফাগুনিৰো ফাগুনৰ সৈতে মিতিৰালি ফাগুনে কঢ়িয়াই নিয়ে বাটৰ আৱৰ্জনা এখিলা দুখিলা শুকান পাত সৰি ৰঙচুৱা প্ৰকৃতিৰ এফাল আকাশ আৰু এফাল বতাহ মাজত মানুহৰ আতাহ অ ফাগুন দুখবোৰ কাহিনী সুখবোৰকে দি যাচোন ফাগুনৰ মলয়া বতাহে কোবাই গৈছে ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰ শীতৰ বিদায় ক্ষণত ফাগুনৰ আগমনে এতিয়া উতলা কৰিছে ৰাজ্যবাসীৰ দেহ মন মাজতে ফাগুনৰ ধূলি ধুমুহাই আনিছে চিন্তাৰ আড়ষ্টতা গোৱালপাৰাৰ পৰা অৰূপ কুমাৰ নাথৰ প্ৰতিবেদন নিউজ 18 অসম নৰ্থ ইষ্ট